নমস্কাৰ জনাইছো মোৰ ইউটিউব চেনেল ঋষি ব্লগলৈ সকলোকে ওয়েলকাম জনাইছো আপোনালোকৰ মাজত লৈনে হসা প্ৰেম কাহিনী যত এতিয়াও কাৰোবাৰ অপেক্ষাত ৰৈ আছে কাৰোবাৰ কাৰণে মানসিক জ্ঞান হেৰাই ৰাস্তাত এতিয়াও পাগলৰ নিচিনা ঘূৰি আছে ঠিক তেনেকুৱা কাহিনীবোৰ আপোনালোকৰ মাজত লৈ আনিম মই মোৰ যাত্ৰা আজিৰ পৰা আৰম্ভ কৰিম আপোনালোকৰ আশীৰ্বাদ বিচাৰি মই মোৰ এই ইউটিউব চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ সকলো প্ৰেম কাহিনীবোৰ মই দেখাই যাম আপোনালোকে চাই থাকিব মোৰ ইউটিউব চেনেল ঋষি ব্লগ আজিৰ এই ভিডিঅ'টো আপোনালোকক মই ৱেলকাম জনাবৰ কাৰণে বনাইছোঁ ইয়াৰ পিছত চাউণ্ড কোৱালিটি পিকচাৰ ভিডিঅ' বহুত উন্নত মানৰ হ'ব আপোনালোকে চাই থাকিব মোৰ ইউটিউব চেনেল ঋষি ব্লগ মই যাব ওলাইছোঁ এটা সঁচা প্ৰেমৰ সন্ধান চাই থাকক আপোনালোকে মই গৈ আছোঁ আজি ইয়াতে মই আগবাঢ়িম প্ৰথমটো মোৰ যাত্ৰা যাওঁ লগ পাম আপোনালোকক মই লৈ আনিম সেইবোৰ অদ্ভুত প্ৰেমিকৰ কাহিনীবোৰ যিবোৰ আজিৰ দিনত ক'ৰবাত নহয় ক'ৰবাত লুকাই আছে লগ পাম লাগে তুমি নগলে নাযায় সময় কাষত তুমি নগলে